Hello everyone, Limasri's blogger, Oinoti Notun video, Lepnal Kokoluke Sagatam Janaisu. As a video to Maskotabre, Moyam Hokurisu, Aruhidina Hon, Dikisile, Boradimasor Matai Kuswek Siluze, Aramasor recipe to Mudiana Siluze, Mobabido Azia Nalokok Dikwal, Aru Ea Mirabedo Mane, Masto Katit Katise, Kotaria Katisa Dikisene, Korot Muidawase, Dawase, Kinto, Teohenu Kotaria Hemaskati Halpe. আৰু ধুনিয়াকে তেওঁ কটাৰিখনে পিছবিলাক বৰ ধুনিয়া ধুনিয়াকে কাটি দিছিলে মই কিন্তু কটাৰিয়ে এনেকে নোৱাৰো দে আৰু হেনাখন বৰালি মাছ কিটা মানে বৰ ডাঙৰ নাছিলে হৰু হৰুৱে আছিলে দুটা আৰু লগতে হৰু মাছ কিটা মানো লোৱা হৈছিলে সেই গিটাও আপোনালোকক দেখুৱাম বাৰু আৰু এখিনিছ পিছ গিটা ইমান ধুনিয়া ধুনিয়াকে কৰি দিছে হৰু হৰুকে ইয়া আৰু লগতে আছিলে এখিনি খৰু মাছ আৰু হেটো বৰালি আৰু আমি হিনাখন খালো আৰু এটো খোৱাৰ পাছত আপোনালোকক দেখাইছো খাবলৈ বৰ ধুনিয়া হৈছিলে জি হকলে ওটেঙাৰে বৰালি মাছৰ মানে এনেকে বনাই পোৱা নাই তেখেত হকলে এবাৰ বনাই খাই চাবচোন খাবলৈ কিন্তু বৰ ধুনিয়া হয় ইয়া ধুনিয়াকে কাটি ললে মিয়াবিদে আৰু ইয়াত প্ৰেছা কুকাৰত মই দি দিলো ঔটেঙা আৰু আলু আলুতে মই তাতে দি দিলো নিমখ হালধি আৰু ঔটেঙাটো মই এফাল লৈছিলো দে এফাল ঔটেঙা আৰু আলু এটা লৈছিলো লৈ পেলাই প্ৰেছা কুকাৰত নিমখ হালধি দি 4-5 টামান চিটি মাৰিবলৈ দিছিলো ইয়া মই গেছত উঠাই দিলো প্ৰেছা কুকাৰ আৰু ঠাণ্ডা হ'লেহে মানে তেল মাৰিছিলো মানে ঔটেঙাখিনি আৰু এফালে লৈ ললো মাছখিনি মাছখিনি গোটেইখিনি লোৱা নাছিলো কাৰণ আমি তিনিজনী মানুহে সেইটো কাৰণে আধাই লৈছিলো এয়াও তাকো সৰহে হৈছিলে আৰু ইয়াতে মই দি দিছিলো হালধি আৰু নিমখ আৰু দুইখিনি মাছতে মই একেলগতে সানি লৈছিলো ভাগ ভাগে সানি থকা নাই সৰু মাছকেইটা এইবিলাক পুঠি মাছ এনেকৈ কিবাকিবি মিক্স আছিলে আৰু সেইকেইটা কিন্তু কি হ'ল মই ভিডিঅ'টো মানে লাষ্টত চালোঁ মই দেখিছোঁ মই আজি মানে কাঁহীখন সজাইছিলোঁ দেই মানে ভাতৰ কাঁহীখন ফ্ৰাই মাছকেইটা দেখাবলৈকে পাহৰি থাকিলোঁ সেইটো কাৰণে দেখাবলৈ নহ'লে আপোনালোকক কৈছোঁ আৰু কথাটো এয়া ধুনীয়াকৈ মই নিমখ হালধি সানি ল'লোঁ আৰু সেইফালে কেৰাহী উঠাই থোৱাই আছে কেৰাহীত মই আগতে কিবা এটা বনাইছিলোঁ তেল অকণমান থাকি গৈছিলে মই সেইটো কাৰণে পেলাই নিদিলোঁ তাতে আকৌ অকণমান তেল দি পেলাই মাছকেইপিচ ফ্ৰাই কৰিছিলোঁ আৰু মাছ ফ্ৰাই কৰোঁতে যে মোৰ কি অৱস্থা বৰালি মাছ ফ্ৰাই কৰোঁতে ইমানেই ফুটে মই মানে একদম দূৰৰ পৰাহে লৰাইছোঁ তাকো ঢাকনাখন মাৰি মাৰি দিওঁ মানে নহ'লে একদম মুখে চুকে ফুটে এবাৰ একদম মুখত তেল পৰি মোৰ কি অৱস্থা মানে সেইটো কাৰণে লাহে লাহেকৈ এপিচ দুপিচকৈ মাছখিনি যেনে তেনে আৰু ফ্ৰাই কৰি ল'লোঁ আৰু জোলত দিম যিহেতু সেইটো কাৰণে বৰ বেছি এটাও ফ্ৰাই কৰা নাই অলপ কমকৈয়ে ফ্ৰাই কৰি লৈছিলোঁ আৰু এয়া চব ধুনীয়াকৈ ফ্ৰাই কৰি হ'লগৈ আৰু মানে যেনে তেনে ফুটি ফাটি এয়া হ'লগৈ আৰু এতিয়া এই যে ঔটেঙাই আলুৱে মই প্ৰেছাৰত সিজাই থৈছিলোঁ আলুখিনি মই ধুনীয়াকৈ হাতেৰে খচি ল'লোঁ মানে এনেকৈ গুড়ি কৰি ল'লোঁ আৰু ইয়াতে এতিয়া মই দি দিলোঁ মিঠিগুটি মিঠিগুটিখিনি এতিয়া ক'লা হৈ গ'লে আৰু এইখিনি ঔটেঙাখিনি ধুনীয়াকৈ তেল মাৰি দিম এয়া আৰু গোন্ধটো যে ইমান ধুনীয়া ওলাইছিলে টেঙাৰ বৰ ধুনীয়া ওলাইছিলে মই এফাল ঔটেঙাহে দিছিলোঁ দেই আপোনালোকে কমকৈও দিব পাৰে বেছিকৈও দিব পাৰে নিজৰ জোখমতে দিব পাৰে আৰু এয়া আৰু তাতে এতিয়া মই এইখিনি ভাঙি থোৱা মানে আলুখিনি তাতে দি দিলোঁ আৰু উতলিলে মাছখিনি দি দিলোঁ আৰু পিছত উতলা পিছত আৰু জোলখন যে ইমান ধুনীয়া হৈছিলে নহয় কালাৰটো একদম পূৰা ঢকঢককৈ বগা হৈ গৈছিলে ঔটেঙা দিয়া আৰু ইয়াছো বৰালি মাছে ঔটেঙাই যিসকলে বনাই খোৱা নাই বৰালি মাছ হয়তো কিছুমানে নেখাবও পাৰে কিন্তু খাবলৈ বিৰাটেই ধুনীয়া হয় এবাৰ বনাই খাই চাব আৰু ইয়াছো কাঁহী প্লেট সজাইছিলোঁ মই সেই মাছ দিবলৈ পাহৰিলোঁ এয়া দি দিলোঁ ভাত আৰু বাতিত দিম এয়া মাছৰ জোল আৰু মোৰ আজিৰ ৰেচিপিটো মানে আপোনালোকে এবাৰ বনাই খাই চাব আৰু মোৰ মানে আজি যদি ভিডিঅ'টো চাই ভাল পালে তেনেহ'লে লাইক কৰিব কমেণ্ট কৰিব আৰু নতুনকৈ চোৱাসকলে মোৰ চেনেলটো আজি ছাবস্ক্ৰাইব কৰি দিব ঠিক আছে আজিলৈ আহোঁ।